আজি গাহৰি মাংস বনোৱা দেখুৱাম। এইবোৰ গাহৰি মাংস এইবোৰ পিচ চাওক। এই পিচটো মজা। আজি কেনেকৈ বনাই দেখুৱাম। তেল দিলে বনাব এতিয়া। এইবোৰ আলু আৰু মাংস। তেলত জলকীয়া দিলে, পিঁয়াজ দিলে, নিমখ হালধি চব আগতে দি লৈছে। তাৰপিছত বনাব এইখিনি চাওক, হালধীয়া হৈ গ'ল একদম মিঠাতেল। এতিয়া দিব মাংসখিনি। চাওক কেনেকৈ উতলিছে, তেলত দিয়া লগে লগে। সেইখিনি গোটেইখিনি দিলে। এতিয়া ঢাকি দিব। তাৰপিছত অকণ গাহৰি মাংস বনাই হৈছেগৈ আৰু। এয়া চাওক গ্ৰেভি বনাইছে। এয়া এইখিনি হৈছেগৈ আৰু বনাই। নমাব লাগিব অকণ পিছত। ঢাকি দিওঁ এতিয়া। এয়া চাওক গাহৰি মাংস ভাত আহি গ'ল। খাব লাগিব এতিয়া।